তো ফাইনেলি গাইস আমি রুমৰ পৰা আহি পালো। এতিয়া আপোনালোকক মোৰ বেবিখনৰ অলপ লুকটো দেখাই আছো, মানে সৰু সুৰা অলপমান মডিফাই কৰিছো, তো চাই থাকিব। এতিয়া হৰলৈ গৈ আছো, অহাকালি ঈদ, তো আমি হৰলৈ গৈ আছো, ছুটি আছে, চাৰিদিন পাঁচদিন ছুটি আছে, তাৰপৰা আমি আকৌ ৰিটাৰ্ণ ইয়ালৈ লক্ষীপুৰলৈ আহিম। এতিয়া লক্ষীপুৰটো পাথৰিহাট গৈ আছো, এতিয়া মোৰ গাঁৱলৈ গৈ আছো পাথৰিহাট। তো অলপ বেবিখন চাব পাৰে, মোৰ বেবিখন পুৰা লুকত আছে, মোৰ বেবি মানে এতিয়া পুৰা লুকত আৰু ইয়াৰ পৰা যে আৰু অকণমান লুক আছে, অকণমান চিম্পুললি মডিফাই কৰিছোঁ, ইমানো নহয়। তো আপোনাৰ চাব পাৰে, এইটো অলপ ব্লু কালাৰ দি দিছোঁ, এইটো মাই বেবি 46 ভেলেণ্টিনিও ৰচি। আপোনালোকে চাব পাৰে, এইটো বেছি লুক দিয়া নাই, বেছিকৈ কৰা নাই, চিম্পুললি কৰিছোঁ গাইজ। তো এইবোৰ বহুত লাগে যেতিয়া, তো কেনেকুৱা লাগিছে কমেণ্টত জনাব, চিম্পুলি লুক, এইটো চিম্পুলি মডিফাই কৰিছোঁ গাইজ। তো আৰু আহি আছে মডিফাই ভিডিঅ' আপোনালোকে চাবলৈ পাব। এতিয়া চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই আপোনালোকে, চেনেলটো ছাবস্ক্রাইব কৰি থ'ব, নতুন নতুন ভিডিঅ' আহি আছে, মডিফাই ভিডিঅ', ব্লগ ভিডিঅ' সব আছে গাইজ। তো চাওক লুকটো চাওক আপোনালোকে। এতিয়া আমি হৰলৈ গৈ আছো, বেছি টাইম নকৰোঁ, আপোনালোকক অকণমান ৰাইড দেখুৱাই আছো আৰু ভিউজটো দেখুৱাই আছো। চাওক না গাইজ, নাইচ ভিউজটো চাওক গাইজ। ৰাতিপুৱা এতিয়া আপোনাৰ 6:10 হৈছে, এতিয়া 6:10 আমি লক্ষীপুৰৰ পৰা পাথৰিহাট গৈ আছো গাইজ। ঈদ আহি আছে, ঈদ মোবাৰক সকলোকে মোৰ ফালৰ পৰা, অসমবাসীলৈ, মোৰ অসমবাসীলৈ ঈদ মোবাৰক দিলোঁ। এতিয়া গৈ আছো ভাই, বলা বলা, জলদি বলা, সোনকালে গৈ পাব লাগিব, আৰু কিবা কিবি বজাৰ পাতি কৰিব আছে। আৰু মাই বেবিত এতিয়া তেল ভৰাব লাগিব, প্ৰথমতে ফুল পাম্প কৰি লওঁ, তাৰপিছত গাইজ বলক দেখুৱাই আছোঁ আপোনালোকক ভিউজবিলাক। তো ফাইনেলি গাইজ পাই গ'লোঁ, তো মাই বেবিত অলপমান ফুল আপ কৰিলোঁ গাইজ। ফাইনেলি গাইজ এতিয়া আমি মানে আৰু বেবিত ফুল ডেভেলপ কৰি ল'লোঁ। তো আগতে আছিলে, এতিয়া ও গাইজ এতিয়া ভিউজটো ভাল হ'ব গাইজ। বেলি ওলাও ওলাও হৈছে গাইজ, ভাল লাগিছে মনটো, মানে অলপ ৰ'দটো আহিলে মানে এনাৰ্জিটো আহি যাব আৰু গাইজ। এতিয়া ফুল ডেভেলপ আপোনালোকে চাই লওক গাইজ, এতিয়া আহি আছোঁ, লাহে লাহে যাম, ইমান ফালাফালি নাই, কাৰণ দুজন আহি আছোঁ গাইজ। ছেফটি ৰাইড, ছেফটি জাৰ্ণি, তো গো। Guys, you saw my view, something with you. Let's go. ফাইনেলি গাইজ অকণমান ৰৈ দিলোঁ, এতিয়া মানে অকণমান ৰৈ দিলোঁ, ভিউজটো চাওক না, আল্টিমেট ভিউজ দিছে, কিমান ধুনীয়া লাগিছে। এই চাওক না, তাক চাক, এই তাক চাক, এই যাব লাগে হৰ, জলদি যাওক। তো গাইজ ইয়াতে এটা মানে কিবা ৰীল বনাম, ৰীলটো আপোনালোকে চাব ইনষ্টাগ্ৰামৰ আইডিটো চাই লওক, এইটো এটিটিউড ৰিহান, তো আপোনালোকে চাই ল'ব, এটা ৰীলছ বনাম সৰু সুৰা, কেনে লাগে ক'ব, কমেণ্টত জনাব আপোনালোকে। তো বেছি দেৰি নকৰোঁ, ঘৰলৈ যাব লাগিব, একদম এইটো ৰীলটো বনাই কেনে ঘৰত লগ পাই আছোঁ গাইজ আপোনালোকক। তো ফাইনেলি গ'লো, গ'লো ৰীলছটো বনাওঁ গাড়ীৰ আগত। তো গাইজ ফাইনেলি ভিডিঅ' ঘৰত আহি গ'লোঁ, এতিয়া আমি আপোনালোকৰ পৰা বাপা উঠিলে শুনা, তুমি এই উঠাই দিছোঁ, ইয়াতে উঠাই দি গাড়ীত শুনা, আমাৰ শুনা গাড়ীত ঘূৰ, ভুম দি ভুম, ভুম দি ভুম, ভুম খৰি পৰিব মানে তোৰ ওচৰত থাক,
অভিনীয় বাবা পুরো কথা হচ্ছে দেবিলু বেবিলু কিছু এইসব এইসব বাপা আমার বাপার তো আহিলো কাপড় দিল এটা নাপা চা কাপড়তো দেখাই দিছো মামা কোন টকা কোন টকা কাপড় দিলো মা চা কাপড়তো আনা না চা মামা দিয়া কাপড়তো কোনটো চা উদ্ভি এখন না উদ্ভি এখন না উদ্ভি না আ গাড়ি উঠি যাম